বাইদেউ আপোনালোকে যেতিয়া খবৰ পাইছিলে তাৰপিছত আগবাঢ়িছে আৰু নগাঁও আৰক্ষীৰ কাৰণে সফলতা বুলি ক'ব লাগিব যে তিনিজন কালিৰে পৰা অৰ্থাৎ চৌব্বিছ ঘণ্টা নহওঁতে আপোনালোকে সমগ্ৰ গেংটোক ধৰিবলৈ সক্ষম হৈছে ঠিক দেওবাৰে যোনটো পৰীক্ষা হৈ গ'ল এছ আই পৰীক্ষাৰ কাৰণে এছ আই এণ্ট্ৰেঞ্চ এক্সামিনেশ্যনৰ কাৰণে তাৰপিছত কালি আমি নিউজটো পোৱাৰ পিছত আমি ডিটেইলছখিনি ল'লোঁ ডিটেইলছখিনি লৈ পিনে প্ৰথমতে আমি পিণ্টু গোহাঁই নামৰ এজন ল'ৰাক কাপোৰ কুচি লৈ আহিলে পিণ্টু গোহাঁই ক'লে যে তেওঁ প্ৰাঞ্জল দেউৰীৰ পৰা পাইছে তাৰপিছত আমি প্ৰাঞ্জল দেউৰীকো কালি ৰাতি লৈ আহোঁ ফুটপোচৰ কাৰণে প্ৰাঞ্জল দেউৰীয়ে ক'লে যে ফুলমণি কাছ তেখেত নিকিৰ ভাটাৰ হয় মৰিগাঁও ডিষ্ট্ৰিক্টৰ তেখেতক আমি আজি ৰাতিপুৱা লৈ আহিছোঁ তেওঁ যদিও মৰিগাঁৱত হয় আজি আমি নগাঁৱতে তেওঁক পালোঁ তাৰপিছত তেওঁক পোৱাৰ পিছত আমি গোটেইখিনি কথা তেওঁক সোধাত আমি গম পালোঁ যে তেওঁ পৰীক্ষা দিছিলে ললিত চন্দ্ৰ ভৰালী কলেজ গুৱাহাটী তেওঁৰ চেণ্টাৰ তাতে আছিলে সেই চেণ্টাৰত মুঠ বাৰজন কেণ্ডিডেট আছিলে তাৰ ভিতৰত তিনিজন এবচেণ্ট আছিলে আৰু নজন টোটেল নজন প্ৰেজেণ্ট আছিলে সেই চেণ্টাৰটোত পৰীক্ষা ভালে ভালে হৈ গ'ল পৰীক্ষা দিয়াৰ পাছত তেওঁলোকে আনচাৰ শ্বীটছ অ' এম আৰ শ্বীটছখিনি তেওঁলোকে ইনভিজিলেটৰক ছাবমিট কৰিলে যেতিয়া ছাবমিট কৰিলে তেওঁ ইনভিজিলেটৰে তেওঁলোকক যাবলৈ দিলে আৰু যোনটো কুৱেশ্যন বুকলেট থাকে সেই কুৱেশ্যন বুকলেটটো নিয়মমতে তেওঁলোকে জমা দিব লাগে অ' এম আৰ শ্বীটৰ লগত কিন্তু সেইটো ইনভিজিলেটৰে কালেক্ট নকৰিলে কালেক্ট নকৰাৰ পিছত এই নজন কেণ্ডিডেট যোন আছিলে তেওঁলোকে ৰুমৰ পৰা ওলাই আহিলে কুৱেশ্যন বুকলেটখিনি লৈ আৰু সোণমণি কাছে কোৱা মতে তেওঁলোকে অলপ সময় ৰখিলে বাহিৰত যে ইনভিজিলেটৰে তেওঁক মাতি পিনে আকৌ ঘূৰাই লয় নেকি বুকলেটটো তেওঁ একো এনাউন্সমেণ্ট নকৰাত তেওঁলোকে কুৱেশ্যন বুকলেটটো ঘৰলৈ লৈ গ'ল আৰু সোণমণি কাছ তেওঁৰ ফ্ৰেণ্ড আৰু এজন আছিলে প্ৰাঞ্জল দেউৰী যোনজনক আমি লৈ আহিছোঁ প্ৰাঞ্জল দেউৰী আৰু সোণমণি কাছ ট্ৰেইনেৰে ঘৰলৈ মৰিগাঁৱলৈ ঘূৰি আহোঁতে তেতিয়া প্ৰাঞ্জল দেউৰীয়ে গম পালে যে সোণমণি কাছৰ লগত বুকলেটখন আছে কুৱেশ্যন বুকলেটখন চ' সেইটো তেওঁ কম্পেৰিজন বা ষ্টাডি কৰিবলৈ কাৰণে তেওঁ তেওঁৰ পৰা সেইখন ফটো মাৰি লৈ ল'লে নিজৰ মোবাইলত আৰু প্ৰাঞ্জল দেউৰীৰ পৰা সেইটো আকৌ পিণ্টু গোহাঁই সেই ফটোখন পালে আৰু তাৰপিছতে সেই কুৱেশ্যন বুকলেটটো গোটেই মানে ছ'চিয়েল মিডিয়াত সেইটো স্প্ৰেড হৈ গ'ল গ্ৰুপে গ্ৰুপে হোৱাটছএপ গ্ৰুপত প্ৰথমতে স্প্ৰেড হ'ল তাত অকল কুৱেশ্যন বুকলেটটোহে আছে আৰু সেই গোটেইখিনি যোনটো স্প্ৰেড হৈছে কুৱেশ্যন বুকলেটটো যে ওলাই গৈছে সেইটো পৰীক্ষাৰ পাছত হৈছে চ' দ্য কুৱেশ্যন অফ এনিথিং গোয়িং ৰং উইথ দ্য এক্সামিনেশ্যন প্ৰচেছ ইজ নট দেয়াৰ তো তিনিজনকে আমি এতিয়া ফুটপোচৰ কাৰণে লৈ আহিছোঁ আৰু মানে বাকী যদি কিবা আমাৰ কৰিব লগা থাকে আমি কৰিম কিন্তু এইটো